Action dari dia. Enak dia enak. Ayo ayo ayo. Kene monorom disso. নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকসকলে? ভাল নিশ্চয় কমেণ্টত কৈ জনাব, ভাল নে বেয়া? আশা কৰোঁ সকলোৰে ভালে থাকক। তাৰপিছত আজিৰ ভাওনাখন হৈছে আমাৰ দেওপানী, মানে একদম সৰু পথাৰ কাৰ্বি আংলং, সৰু পথাৰ চৌপথাৰ ওচৰত, মানে কিবা কিবি চিলনীজান পাৰ হৈ গৈ পেলাই দেওপানীৰ ওচৰতে মানে ভাওনাখন, জপৰাজানৰ ফালে। তাৰপিছত আজি বহুত দূৰলৈ যাব লাগিব, তাত ভাওনা কৰি কাইলৈ মই আকৌ তিনিচুকীয়া যাব লাগিব, সেইকাৰণে আজি বহুত কষ্ট হ'ব। তো যাব হৈ গ'ল আৰু, যাওঁ আৰু এতিয়া দেওপানীলৈ, ব্লগটো ষ্টাৰ্ট কৰোঁগৈ। যাওঁ, খুব ল'ৰালৈ হৈছে, পুনৰবাৰ ফোন কৰি আছে, তো ব'লক ব্লগটো ষ্টাৰ্ট কৰোঁগৈ। আজি তাত সকলোবোৰ আছে, দুলবদাহঁতো আছে, সকলোকে দেখুৱাম মই আপোনালোকক। ব'লক আমি দেওপানী যাওঁ, ব্লগটো ষ্টাৰ্ট কৰি দিওঁ। ৰাইজসকল, একদম ল'ৰালৈকে আহিলোঁ, ল'ৰালৈকে আহি প্ৰণৱ নিয়োগৰ মানে 28 কিজানি মোলৈ ফোন কৰিলে, মানে মোক মানে অশান্তি কৰি দিছেগৈ। আজি ফোন কৰি মানে মোৰ অকণমান অহা পলম হ'ল আজি, বিশেষ কাৰণত বশত। আৰু আহি পেলাই এতিয়া লগালগ আহি গাড়ীত বহিলোঁ, গাড়ীত বহি পেলাই তাইক ভিডিঅ' বনাবলৈ ষ্টাৰ্ট কৰি দিলোঁ। আমাৰ লগত আহিছে আমাৰ গুটি, আহিছে মহাৰাজ, তাৰপিছত আমাৰ এইফালে আহিছে গুটখাদা দেখাই দিয়া, গুটখাদা গাড়ীত বহিছে, এইফালে দুটা আহিলে গুটখা, এইফালে আহিছে আমাৰ পাৰ্থ ভকতীয়া, তাৰপিছত আমাৰ প্ৰশান্ত বাঁহী বজাব, পাৰ্থ ভকতীয়া শুনি কি মানে কি কণ্ঠ, কুকিল কণ্ঠ শুনিবলৈ পাব আপোনালোকে আজি। তাৰপিছত এজনৰ নামটো কি আছিলে, বিকু, তুমি কি কৰিবা, ই আন্ধাৰ বুলি আহিছে নি তোৰ নিচিনা, হয়ে আকৌ ই আন্ধাৰ মোৰ নিচিনা। গোলাপৰ ৰং ভাল হয় নে বাৰু, মেকআপ ভাল আহে, ব'লক আজি ব্লগটো ষ্টাৰ্ট কৰি দিলোঁ আৰু। এতিয়া পলম নগৰ আমি দেওপানী যাওঁ, মোৰ নাম গেদাম, পইচাটো দিবলৈ কৈছে মই দি দিছোঁ, তল ব'লক আমি নামাৰি কৰি থাকোঁ। এইফালে তিনিটাই এটা চিট লৈছে, এইফালে অকলে এটা চিট লৈছে। এই কলা ফুল চাওক, এই কলা ফুলৰ যাই চাওক, অকলে এটা চিট বুকিং কৰিছে। ঘটনা মুখত যাওক, ঘটনা মুখত যাওক, এইফালে তহঁতৰ অৱস্থাটো কেনেকুৱা? এহেঁতি কি আৰামত বহিছিলে অ, তোমাক কিন্তু আমাবলে দিব, মোক কিবা এটা খোৱা পাবলৈ ভিডিঅ' কৰিব মনা কৰি থাকিব দিয়ক। আন্তঃৰাষ্ট্ৰীয় খেলি আহিছে, এটা গাই দিয়া, এটা গাই দিয়া, তো আমি আহি আহি পাই গ'লোহি সৰু পথাৰ, মানে জপৰাজানৰ এইভাগ নামঘৰ, ইয়াতে ভাওনা হ'ব। চাওক, আমি আহি পাইছোঁহিহে, আমাৰ বহুত দেৰি হৈ গ'ল, আৰু ইয়াত মানুহৰ সমাগম চাওক, ইয়াত মানে বহুত মানুহ জমা হৈ গ'ল, বহুত মানুহ ভাওনা চাবলৈ ৰৈ গ'ল। এয়া মেকআপ আৰম্ভ কৰিছে আৰু এয়া এজন দুজনকে, আমিহে আহি পোৱা পলম হ'ল, আমিও এয়া মেকআপ ষ্টাৰ্ট কৰি দিওঁ আৰু, আপোনালোকে চাই থাকক। তাৰপিছত এয়া চাহ দিছে, পায়স দিছে খাবৰ বাবে, আমাৰ ভোক লাগি আহিছে, আমি খাই লওঁ। ৰাস্তাত এনে এইবোৰ ড্ৰাই ফ্ৰুটহে খোৱা হ'ল, বেলেগ একো খোৱা নহ'ল, সেইকাৰণে খাই লওঁ দেই। এয়া দুৰ্লভদাক মেকআপ কৰি আছে আমাৰ অজিত দায়ে, আজি হিৰণ্য কশিপুৰৰ কাৰণে দুৰ্লভদাৰ মেকআপ চাওক, তামাম কৰে অজিত দায়ে মেকআপ দেই। তাৰপিছত এয়া দুৰ্লভদাৰ চকু আঁকি আছে, দুৰ্লভদায়ে নিজৰ মোবাইলত চকু কেনেকুৱা হৈছে চাই আছে, আৰু দাড়ি কেনেকৈ লগাইছে চাই আছে, মানে ইহঁতৰ মতা ভাও ল'ৰাকেইটাৰ মানে অলপ ষ্টাইল নহয় আকৌ,
ana soku aru dari dam tamam lagibo sai ra guys खूब ललिके मेकअप करिलो ललिके मेकअप करि पले माने आप लोग देखबले न होले राइज को राइज राइज ललिके मेकअप करिलो एकदम मेकअप हो गेल इटा कंप्लीट तासर अमर मय उलालो जे लक्ष्मी कारणे जे आउ डीटी कारणे तासर अमर जे को एड होया मेकअप करबे लिसे हाय आरो तासर अमर गुडखादा जे गुडखादा की कबा रंगाडाल की कोरा करबा अमर आजि हरेट न हाय की कृष्ण ओबिजिट आ कोखी पुरे मेकअप करे जे कोखी बक देखाय आसे रबो तासर अमर पंकज आजि कुदु रामगुरी पिताबो प्राय से नाट करि बोले अमर लग यहा ई की कइबो ई प्रलाप कोलन को बोलल वाले बोरिया बोलल लब न हो जानि जे आप लोग एटा म एटा भूलके कलिबो माने मुके गाली पे बोल ই কি করবে আপনাকে সবই জানি কালি কালি ডাবল পার্ট কইছে হয় না কি কইলা কালি আসলে দুটা আছে এটা মানে বইতে পারি পড়ুম গুটি বিজি এবৰ দুহাৰ হাজু হৈছে গেমেন গাবগে এতিয়া তাৰ মই ডেসেছ কৰি তোই আমাজি বিজয় তাৰ আমাজি ডেস তাৰ পিছত এম সাইড ধৰ্মক নাম গিৰা কৰি তোমাৰ তম ক্লিয়ার হয়েছে বড়িয়া তাছ আমার একজন স্বয়ং আদি বিষ্ণু ভগবান জন মেকআপ বড়িয়া সরি ইয়া তমাম লাগিছে উপপাটো লাগে দেখাই দিছো আপোনাক তমাম লাগিছে কিবা কইয়া কিনু কম পড়া লোক পাই আছে তোমার চ্যানেলে ভিডিও কেলে দিয়া না হেৰু কইলো প্ৰথমতে মই জানে একমান মনটো দিবা লাগি আছে যে কাইলো অলপ নগৰি ভিডিও কৰি গৈছে তো হলো নিজৰ কামটো কৰিব লাগিব কৰিব লাগিব তেনে কি আহিছো তাহলে ব্লগ দিম তলে মুখ কেমেরা ওলালে তারপর আমার ইয়া বহি আছে আমার আজি হিরণাক্ষ হিরণাক্ষ বিকাশ বহি আছে তারপর কি কবা পংগজ আজি কি কোৱা হব দেবেন্দ্ৰ ইন্দ্ৰ ঠিক আছে দিয়া তাৰপিছত মই ভিডিঅ' এতিয়া ভাড়া দেখুৱাম আপোনালোকে চাই থাকিব দেই ৰাইজ বেছি চিনিব নোৱাৰো ওচৰতে মানুহ আছে গাঁও বাৰ্বিকি মেকআপ কৰি হৈ গ'ল মেকআপ কৰি আজৰি হ'লোঁ আজৰি হোৱাৰ পিছত এয়া আকৌ মোবাইলত লাগি গ'লোঁ তাৰপিছত আমাৰ ইয়াত গুটখাদাৰ মেকআপ হৈ গ'ল আজি জয় নে বিজয় জয় আজি জয় তাৰ ভায়েক বিজয় আজি ঋতুপন দেখাই আছোঁ অ ঋতুপন হাই কৈ দে ই বিজয় দুটা ককায়েক ভায়েক অৰিজিনেল ককায়েক ভায়েক একেজনী মাকৰ ন হয় নে নহয় অঁ হয় হয় তাৰপিছত আমাৰ ইয়াত দুৰ্জয় কখিপুৰ দুদান্ত শিল্পী কি গান গাই অঁ গান গাই যে ভাই লৈছিলে ৰাঙাৰ মোবাইলত ৰাঙাৰ ব্লগত এইজনী গান এটা কলি এটা গাই দিয়ক
কণ্ঠটো বিয়া ধুনীয়া, কণ্ঠটো বিয়া ধুনীয়া, কলি এটা এটা কলি দেখায় বেলেগ ধুনীয়া কণ্ঠ যদি নুশুনায় বিহুৰ মানে চতৰ পৰা খালিয়ে নাথাকে একেবাৰে আহাও লাগে ঐ। তাৰপিছত বাকী সকলোকে দেখুৱাই আছো ৰ'ব। মানে মই মাতৃ পুত্ৰ মোৰ, তাৰপিছত আমাৰ ইয়াত লিগিৰি এনেকুৱা বেয়া কৰিছে যে অভিজয়ে তাৰ উল্টাটো ভাল কৰি আহিছে। তোক দেখালো নহয় তই কয়াইতো একেটাৰ ওপৰতে আছে, মইহে চেজ কৈছোঁ যে মোৰ কষ্টিউম চব কিমান ধুনীয়া লাগিছে মোক কয় নাই বাৰু, মোক ধুনীয়া লাগিছে নাই বাৰু, বহুত ধুনীয়া লাগিছে, আপোনালোকে কমেণ্টত জনাব। ইয়াৰ মই মিলিছে নাই বাৰু দিনতে মই শ্ৰেষ্ঠ গোপীপৰ লগত অভিনয় কৰিবলৈ পাইছোঁ। ইয়াৰ অল্প মোৰ কপাল নহয় এখন ৰাইজকত বিশাল এখন চোতাল, তাৰপিছত আমাৰ এইজনী আজি কয়াটো চাওক চুলি তুলি মেলি পেলাই আজৰি ন গৰম, বহুত গৰম, ড্ৰেছ চেছ পিন্ধাৰ পিছত বহুত গৰম উঠি আছে, সেইটো কাৰণে এই ফেন এখনেই ফেন আছে, গোটেই এটা ফেনামাখি মাৰি পৰি আছোঁ ফেনখনৰ লগত, থেংক ইউ। তাৰপিছত ৰাইজসকল এতিয়া বলক চিন কৰোঁগৈ, চাই থাকিব চিন ঠিক আছে বৰুণ বঢ়িয়া তই ছেটিংছ কৈ মানি মানি ক'ত চিলি এইবোৰ চব ভয় যে যাব বচন মুখস্থ নাই নেকি, বচন মুখস্থ কৰি আছো যে খেলি মেলি গৈছে বঢ়িয়া বঢ়িয়া। তাৰপিছত দিয়ক এতিয়া ভাৰতী খামগৈ, সূত্ৰ নাচি আছে ৰ'ব। মানুহ মানে তামাম মানুহ হৈছে, বহুত মানুহ হৈছে।
কন্টিনিউ ইন্ডোসিন হয়ে আছে মানুষ আছে এটাও দূর মানুষ হয়ে আছে সব বহুত মানুষ আছে এটাও ফুল মানুষ এটাও এইবোৰ বহি আছে এইবোৰ খাই মেলি আজৰি পকৈ ঘুগুনি খায় এইবোৰ পকৈ ঘুগুনি খায় আজৰি পেট চেট ফুলাই থৈছে তো চাই থাকিব আৰু দি খুৱাই আছো আপোনালোকক কি হয় কোনে কামুৰিলে ইমান কেইটকা গ'ল আজি আপোনাৰ পকৰি খাওঁগে পকৰি ৰাইচ ভাওনা আদায় হৈ গ'ল ভাওনা আদায় হৈ যোৱাৰ পিছত মই এতিয়া আহি পেলাই গোলাঘাট টাউন পালোহি গোলাঘাট টাউন পালোঁ পংকজহঁতৰ লগতে গুচি আহিলোঁ তাৰপিছত এতিয়া ইয়াৰ পৰা বাহিৰে বাহিৰে মই যাম তিনিচুকীয়া এক তিলমান হোৱা নাই তিনিচুকীয়াত আজি আছে আমাৰ প্ৰতিযোগিতা তাৰপিছত প্ৰতিযোগিতা যাম তাৰপিছত প্ৰতিযোগিতা কৰিমগৈ আৰু কি হয় কি নহয় তো আজি ব্লগটো কেনেকুৱা পালে ভাওনা চাই কেনেকুৱা কেনেকুৱা পালে কমেণ্টত জনাব টোপনি খতি বিশেষকৈ কওঁ মুঠতে কমেণ্টত জনাবগৈ আৰু কেনেকুৱা পালে কি কথা সকলোবোৰ জনাব তেতিয়া ভাল লাগিব নহয় জানো ঠিক আছে বাৰু দিয়ক আজি আকৌ এটা ব্লগ দিম সেই ব্লগটো চাব তিনিচুকীয়া দিম